নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰতিদিনৰ নিচিনা আজি লৈছে অসমবাসীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, এটা সুখবৰ। অসমবাসীৰ বাবে ইতিমধ্যে ৰাজ্য চৰকাৰে এটা নতুন এছ অ' পি জাৰি কৰিছে আৰু সেই নতুন এছ অ' পিত বহুতকেইটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে। চ' গতিকে সকলো সবিশেষ জানিবলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ পথৰ পৰা শেষলৈকে মনোযোগেৰে শুনি যোৱাটো অতিকৈ জৰুৰী। চ' আৰু এনেদৰে নতুন নতুন ভিডিঅ'বিলাক পাই থাকিবলৈ যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। চ' এতিয়া ৰাজ্য কৰে কি কৈছে আমি চাহ। চ' ইয়াত কোৱা হৈছে ভাল খবৰ, 2 বছৰৰ পৰা 18 বছৰ কিশোৰীয়ে লাভ কৰিব কৰোণা ভেকচিন। চ' ইয়াত এটা গুৰুত্বপূৰ্ণ কথা ৰাজ্য চৰকাৰে উল্লেখ কৰিছে। চ' ৰাজ্য চৰকাৰে উল্লেখ কৰি এই কয় যে ভাল খবৰ, 2 বছৰৰ পৰা 18 বছৰ শিশু কিশোৰীয়ে লাভ কৰিব কৰোণা ভেকচিন। চ' তাৰপিছত ইয়াত কোৱা হৈছে দেশত অতি শীঘ্ৰে শিশুক প্ৰদান কৰা হ'ব কৰোণাৰ ভেকচিন। শিশুৰ বাবে নিৰ্মাণ কৰি উলিওৱা কৰোণাৰ ভেকচিনত অনুমোদন প্ৰদান কৰিছে বিশেষজ্ঞ কমিটিয়ে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে শিশুসকলৰ বাবে ভাৰত বায়'টেকৰ ভেকচিন অনুমোদন প্ৰদান কৰিছে। সূত্ৰ অনুসৰি ভাৰত বায়'টেক ভেকচিন এতিয়া দেশত 2 পৰা 18 বছৰ বয়সৰ শিশুক দিয়া হ'ব ভেকচিন। এই সন্দৰ্ভত নিৰ্দেশনা কেন্দ্ৰীয় চৰকাৰে শীঘ্ৰে জাৰি কৰিব। উল্লেখ যে ভাৰত বায়'টেক আৰু ICMR-এ শিশুৰ বাবে একেলগে ভেকচিন তৈয়াৰ কৰিছে। তাৰপিছত কৈছে ভাৰত বায়'টেক হৈছে দেশৰ প্ৰথম কোম্পানী যিয়ে শিশুসকলৰ বাবে ভেকচিনৰ ওপৰত পৰীক্ষণ চলাইছে। দ্বিতীয় পৰ্যায়ৰ তৃতীয় পৰ্যায়ৰ পৰীক্ষণৰ পিছত কোম্পানীটোৱে মন্ত্ৰালয়ৰ সমিতিৰ ওচৰৰ ইয়াৰ প্ৰতিবেদন দাখিল কৰিছে। চ' তাৰপিছত কৈছে স্বাস্থ্য মন্ত্ৰালয়ে কোম্পানীৰ প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি এই ভেকচিনত অনুমোদন জনাইছে। এতিয়া প্ৰাপ্তবয়স্কসকলৰ লগতে একে সময়তে শিশুসকলকো কৰোণাৰ ভেকচিনৰ এটা পালি দিয়া হ'ব। চ' ইতিমধ্যে আপোনালোকে গমেই পাইছে যে 2 পৰা 18 বছৰ বয়সৰ শিশু কিশোৰী লাভ কৰিব কৰোণা ভেকচিন। চ' এই কথা ঘোষণা কৰিছে ৰাজ্য চৰকাৰ। ৰাজ্য চৰকাৰে ঘোষণা কৰি কয় যে 2 পৰা 18 বছৰ বয়সৰ লোকসকলে। চ' গতিকে আজি মই এইখিনিতে সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিব। ধন্যবাদ।